নমস্কার বাতৰিলে স্বাগতম জনাইছো আপুনি চাই আছে লাইভ আৰ ষ্টুডিঅত মই গীতাশ্ৰী আৰু প্ৰথমে আমি জনাম আপোনালোকক জোৰহাটৰ খবৰ এটা জোৰহাটৰ মেলেং তিনিকুনিয়াত এটা নৃশংস হত্যাকাণ্ড স্বামীয়ে মৰিয়ে মৰিয়ে হত্যা কৰিছে পত্নী উদয় কৰ্মকাৰে হত্যা কৰিছে পত্নী দীপালী কৰ্মকাৰক হত্যাকাৰী উদয় কৰ্মকাৰক আটক কৰিছে লাহদুই ঘৰ আৰক্ষীয়ে জোৰহাটৰ ঘটনা এটা নৃশংস হত্যাকাণ্ড মেলেং তিনিকুনিয়াত এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে জোৰহাটত স্বামীয়ে মৰিয়ে মৰিয়ে হত্যা কৰিছে পত্নী মহিলাগৰাকীক মৰিয়ে মৰিয়ে হত্যা কৰা হৈছে উদয় কৰ্মকাৰে হত্যা কৰিছে পত্নী দীপালী কৰ্মকাৰক অতি নিৰ্মমভাৱে প্ৰহাৰ কৰি হত্যাকাৰী উদয় কৰ্মকাৰক ইতিমধ্যে লাহদৈগড় আৰক্ষীয়ে আটক কৰিছে আজিৰ পৰা আৰম্ভ হৈছে ভাদমাহ উজনিৰ পৰা নামনিলৈ হৰিনামৰ ধ্বনিৰে মুখৰিত চাৰিওফালে এটা সুন্দৰ পৰিৱেশ ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক ঢেকীয়াখোৱা বৰ নামঘৰ আঠখেলীয়া নামঘৰত আজিৰে পৰা আৰম্ভ হৈছে মাহ জোৰা চাৰি প্ৰসংগীয়া নাম মাজুলী নগাঁও বৰপেটাৰ নামঘৰ সত্ৰত আৰম্ভ হৈছে মাহ জোৰা নাম প্ৰসংগ পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ আৰু ভাদমাহ যিহেতু আৰম্ভ হৈছে ভক্তিৰসত ডুব গৈছে চাৰিওফালে সুন্দৰ এটা পৰিৱেশ ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক সেয়া আঠখেলীয়া বৰ নামঘৰৰ দৃশ্য আমি দেখুৱাইছোঁ আঠখেলীয়া বৰ নামঘৰত আজিৰে পৰা আৰম্ভ হৈছে মাহ জোৰা চাৰি প্ৰসংগীয়া নাম আৰু পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ পোনপটীয়াকৈ আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অনমোল যাদৱৰ সৈতে অনমোল যিহেতু ভাদ মাহ আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহ আৰু আমি দেখিছোঁ আপুনি ইয়াৰ পূৰ্বৰ বাতৰিটো আমাক দেখুৱাই গৈছে সুন্দৰ পৰিৱেশ পুৱাৰে পৰা ভক্তৰ ভিৰ দেখা গৈছে আকাশে বতাহে নামৰ ধ্বনি গুঞ্জৰিত হৈছে হয় আজি পহিলা ভাদৰ দিনা এখন শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সহ সেৱকীসকল আগমন হৈছে আজি ইয়াত চাৰিজন মন্ত্ৰী আৰু কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া সাংসদ উপস্থিত হ'ব অজন্তা নেওগ আৰু অতুল বৰাকে ধৰি কেশৱ মহন্ত আৰু কেইবাজনো মন্ত্ৰী বিধায়ক আহি আগমন হ'ব পোনে পোনে তেওঁলোকক আদৰিবলৈ এনেদৰে যি সমিতি আছে তেওঁলোকে প্ৰস্তুত হৈ আছে আৰু মূল তোৰণ ভাগ আজি শুভ উদ্বোধন কৰিব কমিটি বিষয়বীয়াসকল আছে তেওঁলোকৰ লগত যাম এক সুন্দৰ মুহূৰ্ত আজি কেইবাজনো মন্ত্ৰী বিধায়ক আগমন হৈছে আঠখেলীয়া নামঘৰলৈ কি ক'ব আজি আজি আমাৰ কাৰণে বৰ আঠখেলীয়া নামঘৰৰ কাৰণে বৰ বিশেষ দিন যে এই দিনটোতে আমি আজি পবিত্ৰ ভাদ মাহৰ 2024 বৰ্ষৰ নাম মহোৎসৱ আৰম্ভ কৰিছোঁ আৰু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে নামঘৰ আভ্যন্তৰীণ উন্নয়নৰ অৰ্থে আগবঢ়োৱা অনুদানৰ ব্যৱহাৰ হৈ আমাৰ কেইবাটাও বিশিষ্ট কাম সম্পন্ন হ'ল যেনে প্ৰসাদঘৰ যেনে নামঘৰৰ ভিতৰৰ অংশত মানে আসনৰ অংশ ভিতৰৰ অংশৰ চিলিং খুঁটা ইত্যাদিবিলাকৰ আৰু চৌহদৰ পৰিৱেশ যিটো উন্নয়ন এই ক্ষেত্ৰত এটা বনানীকৰণৰ সৈতে বৰ সুন্দৰ এটা পৰিৱেশ তেখেতৰ অনুদানৰ দ্বাৰা আমাৰ বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় বিধায়িকা মহোদয়া তথা বিত্তমন্ত্ৰী মহোদয়াৰ সহযোগত সম্পন্ন হৈ উঠিল আজি কোন কোন আহিব নামঘৰলৈ আজি নামঘৰলৈ আহিছে অসমৰ মাননীয় বিত্তমন্ত্ৰী মহোদয়া আৰু কৃষিমন্ত্ৰী মহোদয় অতুল বৰা ডাঙৰীয়া স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আৰু লগতে তেখেতৰ সহযোগী স্থানীয় কেইবাজনো বিধায়ক মহোদয় আমাৰ মাজত উপস্থিত বিশ্বজিৎ ফুকন ডাঙৰীয়া সৰ্বপ্ৰথম সমষ্টি বিধায়ক তেখেতো আহিছে আৰু কাজিৰঙা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাও আহিছে বুলি আহিছে গতিকে আমি সকলোকে পাই একেলগে অসম চৰকাৰ ইমানকেইজন মন্ত্ৰী একেলগে পাই আমি আতিথ্য কৰিবলৈ পাই আমি অতিশয় আনন্দিত আৰু এইটো আঠখেলীয়া সমাজৰ বাবে আঠখেলীয়া নামঘৰৰ বাবে বৰ বিশিষ্ট দিন হিচাপে নামঘৰ ইতিহাসত উল্লেখ থাকিব হয় মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ নিউজ 18 অসম নিউজৰ দৰ্শকসকলক এনেদৰে আৰু যিহেতু তেখেতে জনাইছে গোটেই কাৰ্যসূচী এয়া গোটেই ভাদ মাহ জুৰি তেওঁলোকৰ কাৰ্যসূচী নিশ্চয়কৈ থাকিব প্ৰতিদিনে এই ধৰণে যি ভকত বৈষ্ণৱৰ সোঁত বব বা ভক্তৰ তাত দেখা যাব ভিৰ হয় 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 প্ৰতি আজিৰ পৰা আৰম্ভ হৈছে ভক্তসকল আজি আগমন ঘটিব আজি যথেষ্ট সুন্দৰ মুহূৰ্ত আপোনালোকে চাৰি প্ৰসংগত নাম অনুষ্ঠিত কৰিব হয় কেনেদৰে হ'ব পোৱাগৰ পৰা পুৱা 5 বজাত পঢ় হয় আৰু 11 বজাত হয় 8 বজাত হয় আৰু 6 বজাত হয় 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 হয়
প্ৰসংগটো পুৱা ভাগৰ পৰা আৰম্ভ হ'ব ছয় প্ৰসংগ বুলি কোৱা হয় ছয় বজাত প্ৰাতঃ প্ৰসংগ দুপৰীয়া মধ্যাহ্ন প্ৰসংগ আৰু আবেলি বিৰলা প্ৰসংগ আৰু সন্ধিয়া ছয় বজাত সন্ধিয়া প্ৰসংগ এই চাৰি প্ৰসংগ আহি আমাৰ নামঘৰ থকা ব্যৱস্থাটো আমাৰ অতিথিশালে আছিল যদিও নিৰাপত্তাৰক্ষী হয় আমি আমি এই মুহূৰ্তত বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ আমাক পৰৱৰ্তী সময়ত পুনৰ আমি পৰিৱেশ দেখুৱাম আমাৰ ৰাইজক দৰ্শকক আপোনাৰ জৰিয়তে যোৰহাটৰ মেলেঙৰ তিনিকুণীয়াত এটা নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে স্বামীয়ে মৰিয়ে মৰিয়ে হত্যা কৰিছে পত্নীক উদয় কৰ্মকাৰে হত্যা কৰিছে পত্নী দীপালী কৰ্মকাৰক আৰু হত্যাকাৰী উদয় কৰ্মকাৰক আটক কৰিছে ইতিমধ্যে লাহদৈগড় আৰক্ষীয়ে এই ঘটনাক লৈ ব্যাপক চাঞ্চল্য আৰক্ষীয়ে সোধা পোছা আৰম্ভ কৰিছে অত্যন্ত নৃশংসতাৰ বলি হৈছে মহিলাগৰাকী যোৰহাটৰ মেলেং তিনিকুণীয়াৰ ঘটনা এয়া নৃশংস হত্যাকাণ্ড স্বামীয়ে মৰিয়ে মৰিয়ে হত্যা কৰিছে পত্নীক স্বামীৰ আক্ৰমণত নিহত হৈছে পত্নী ইতিমধ্যে উদয় কৰ্মকাৰ হত্যাকাৰী অভিযুক্ত উদয় কৰ্মকাৰক আটক কৰিছে আৰক্ষীয়ে পোনপটীয়াকৈ এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত শেহতীয়া খবৰখিনি জানিবলৈ বিচাৰিম গীতাশ্ৰী চাওক আমি এই মুহূৰ্তত যিটো স্থানত ঘটনা সংঘটিত হৈছে বা যিটো বাসগৃহত ঘটনাটো সংঘটিত হ'ল সেই স্থানত উপস্থিত হৈছোঁ যিহেতু ইতিমধ্যে স্থানীয় লোকে কিছু কিছু কথা অৱগত কৰিছে যদিও সকলো কথা তেওঁলোক অৱগত নহয় আচলতে পুৱতি নিশা এই ঘটনা সংঘটিত হৈছে বুলি সন্দেহ কৰিছে আৰু যিগৰাকী দীপালী কৰ্মকাৰ যি হত্যাৰ বলি হৈছে তেওঁক মৰিয়াই মৰিয়াই হত্যা কৰা হৈছে বুলি সন্দেহ কৰা হৈছে আৰু এই মুহূৰ্তত আৰক্ষী প্ৰশাসন ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত চলাইছে আৰু কিছু সময়ৰ পিছতে ইয়াতে দণ্ডাধীশ উপস্থিত হ'ব দণ্ডাধীশৰ উপস্থিতিত যি আচলতে মৃতদেহ দীপালী কৰ্মকাৰৰ মৃতদেহ ইয়াৰ পৰা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিব কিন্তু এই যিটো ঘটনা সংঘটিত হ'ল এই ঘটনাই কিন্তু সমগ্ৰ অঞ্চলটোৰ ৰাইজে অৱগত কৰিছে অত্যন্ত এটা দুৰ্ভাগ্যজনক ঘটনা মই স্থানীয় যুৱক আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম আৰক্ষী প্ৰশাসনৰ বিষয়ববীয়া আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ আচলতে কেনেকৈ ঘটনাটো সংঘটিত হ'ল বা কিহেৰে মৰিয়াই হত্যা কৰা হৈছে অকণমান যিখিনি আপুনি গম পাইছে অকণমান অৱগত কৰিলে সুবিধা হয় যথেষ্ট ঘটনাটো যথেষ্ট দুৰ্ভাগ্যজনক আমি ধিক্কাৰ জনাইছোঁ আৰু এনেকুৱা ঘটনা যাতে গাঁওখনত নহওক আমি এয়া কামনা কৰিছোঁ ৰাতিপুৱা আমি জনাত তেওঁলোকৰ পতি পত্নীৰ মাজতে কিবা এটা কাজিয়া সূত্ৰপাত হয় আৰু উদয় কৰ্মকাৰ তেওঁ নিজৰ পত্নীক বাঁহৰ এই কাঠৰ মূৰাৰে মূৰত মাৰি মানে হত্যা কৰে উদয় কৰ্মকাৰক পুলিচ আৰক্ষীয়ে ধৰিছে হয় হয় ইতিমধ্যে উদয় কৰ্মকাৰক আমাৰ ৰাইজে সকলোৱে আহি তেওঁক বান্ধি লৈ পুলিচক জনাইছে আৰু পুলিচে আহি তেওঁলোকক কৰায়ত্ব কৰি লৈ গৈছে মই গীতাশ্ৰীয়ে যিটো ঘৰত ঘটনা হত্যাকাণ্ডটো সংঘটিত হ'ল মই সেই ঘৰটো দেখুৱাইছোঁ মেলেং তিনিকুণীয়াৰ আচলতে তিয়ক আৰক্ষী থানাৰ অধীনৰ মেলেং তিনিকুণীয়াত এই ঘটনাটো সংঘটিত হৈছে যিহেতু গোটেই ঘটনাটো ইতিমধ্যে আৰক্ষীয়ে তদন্তৰ বাবে তদন্তকৈ পৰীক্ষা কৰিছে কেনেধৰণে হত্যা কৰা হ'ল যে মৰিয়নীৰ চক্ৰ বিষয়া আৰক্ষী চক্ৰ বিষয়া আছে মই অকণমান যদি তিয়ক আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছে মই অকণমান যদি সুবিধা হয় তেওঁ যিহেতু এই মুহূৰ্তত তেওঁলোকে ভাষ্য দিবলৈ অকণমান কিছু অসুবিধা পৰিছে যিহেতু আৰম্ভ তেওঁ আমি বিদায় লওঁ আপোনাৰ পৰা ধন্যবাদ আমি সবিশেষ জানিলোঁ আপোনাৰ পৰা যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে গোটেই অঞ্চলজুৰি হঠাৎ ৰাজ্যৰ বতৰৰ পৰিৱৰ্তিত ৰূপ ৰাজ্যত হঠাৎ বতৰৰ পৰিৱৰ্তন ঘটিল আৰু পুৱাই গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত বিজুলী ঢেৰেকণীৰ লগতে ধাৰাসাৰ বৰষুণ আৰম্ভ হ'ল আৰু পুৱাই অহা বৰষুণজাকৰ পিছতেই স্বাভাৱিকতে সেই একেখন ছবি প্লাবিত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ বহু ঠাইত বাটপথ বহু অঞ্চল পানীত তলত ডুব গৈছে ৰাজপথ জলমগ্ন হৈ পৰাত পুনৰ বিপাঙত পৰিছে পথচাৰী তথা বাহন চালকসকল ইপিনে নেৰানেপেৰা বৰষুণৰ ফলতে মেঘালয়ত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা অসুবিধাটো হয় সেইটো বৰষুণ অলপ আহিলে গম পাওঁ কি আৰু আজি কামটো হ'ব কি নহ'ব দোকানটো খোলা থাকিব কি নাথাকিব সেইবিলাক অলপ অসুবিধাটো হয় বৰষুণৰ লগতে হাতীঘাট পানীও হয় সেইটোতো হয় আৰু এইটোতো জানো ইয়াৰ পৰা এই লিটিল ফ্লাৱাৰ স্কুললৈ পানী থাকে অসুবিধা হ'লে কি কৰা যায় মানে কামটো হ'বই লাগিব না গুচাই হ'লেও যাবই লাগিব একদম একদম আৰু ছাতিটো হাতত থাকিবই লাগিব আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক
অসীমৰ সৈতে। অসীম, আপুনি ক'ত উপস্থিত আছে আৰু পুৱা অহা বতৰৰ এই ৰূপৰ বৰষুণৰ পিছতে আকৌ সেই একেখন ছবি গুৱাহাটীত? গীতাশ্ৰী, কৃত্ৰিম বানৰ অন্য এক নামেই হৈছে গুৱাহাটী মহানগৰী। গতিকে গুৱাহাটী মহানগৰীত এজাক বৰষুণতে কৃত্ৰিম বান হোৱাটো স্বাভাৱিক, বা কৃত্ৰিম বানৰ দৃশ্য দেখাটো সুলভ হৈ পৰিছে। আৰু এই মুহূৰ্তত যিহেতু মই হাতীগাঁৱত উপস্থিত আছো, হাতীগাঁৱৰ সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো এজাক বৰষুণ। আৰু গীতাশ্ৰী, কালিৰ দিনটোত যিহেতু স্পষ্টভাৱে আমি সবিস্তাৰে জনাইছিলো যে আজিৰ দিনটোত বতৰ বিজ্ঞান বিভাগৰ আগজাননী অনুসৰি বৰষুণ হ'ব, সেই অনুসৰি আজি পুৱা পুৱতি নিশা প্ৰায় 3:30 বজাৰ পৰা বৰষুণ আৰম্ভ হৈছিল আৰু তাৰ পিছতে এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। এয়া হাতীগাঁৱৰ দৃশ্য আমি দেখুৱাইছো, কিন্তু কেৱল হাতীগাঁৱতে বুলি নহয়, পাঞ্জাবাৰীকে আৰম্ভ কৰি বিভিন্ন প্ৰান্তত কিন্তু এই মুহূৰ্তত কৃত্ৰিম বানৰ বা কৃত্ৰিম বান সৃষ্টি হোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। গতিকে আমি সেইসমূহ পৰৱৰ্তী সময়ত দেখুৱাম। কিন্তু গীতাশ্ৰী, ক'ব লাগিব হাতীগাঁৱত কিন্তু পানীৰ যি প্ৰকোপ, কৃত্ৰিম বানৰ যি প্ৰকোপ, সেই প্ৰকোপ কিন্তু দিনক দিনে বৃদ্ধি পাইছে। গতিকে ইয়াৰ বিজ্ঞানসন্মত এটা চলিউচন বা বিজ্ঞানসন্মত এটা চলিউচন উলিওৱাৰ ক্ষেত্ৰত কিন্তু খুবেই গুৰুত্ব প্ৰদান কৰিব লাগে চৰকাৰ, গুৰুত্ব প্ৰদান কৰিব লাগে গুৱাহাটী পৌৰ নিগম বা বিভাগীয় কৰ্তৃপক্ষই। কাৰণ চাওক, এই মুহূৰ্তত ৰুক্মিণী নগৰত পানী নাই, আমি যি খবৰ পাইছো ৰুক্মিণী নগৰত পানী নাই, কিন্তু হাতীগাঁৱত দিনক দিনে পানীৰ পৰিমাণ কিয় বৃদ্ধি পাইছে? কেৱল মাত্ৰ এজাক বৰষুণ আৰু সেই কেইটামান দিনৰ পূৰ্বে যি পৰিৱেশ সৃষ্টি হৈছিল, অপৰিৱৰ্তিত যি পৰিৱেশ সৃষ্টি হৈছিল গুৱাহাটী মহানগৰীত, সেই বৰষুণজাকৰ তুলনাত আজি কিন্তু কিছু হ'লেও কম বৰষুণ হৈছে, যাৰ ফলত গুৱাহাটীৰ আন আন বাট পথবোৰত পানী হোৱা নাই। কিন্তু আৰু এটা দিশ চাবলৈ গ'লে, আজি হয়তো দেওবাৰ বাবেহে হয়তো এই কিছু লোক হয়তো ঘৰতে আছে, স্কুল কলেজলৈ যোৱা নাই কোনো, তাৰ বাবেহে হয়তো বহু লোকে ৰক্ষা পৰিছে। নহ'লে আপুনি কল্পনা কৰক, এজাক বৰষুণ আৰু তাৰ পিছতে কি ৰূপ লয় গুৱাহাটী, বিশেষকৈ হাতীগাঁৱৰ দৰে স্থান এডোখৰত। নিশ্চয় গীতাশ্ৰী, চাওক আজি দেওবাৰ, যিহেতু দেওবাৰ কাৰণে স্কুলীয়া যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক ওলাই আহিবলগীয়া হোৱা নাই, বা অফিচ কাছাৰীলৈ যোৱা লোকসকল ওলাই আহিব লগা হোৱা নাই, কিন্তু ব্যক্তিগত খণ্ডত কৰ্মৰত যিসকল লোক আছে তেওঁলোক ওলাই আহিছে, বা কৰ্ম কৰি খোৱা, হাজিৰা কৰি খোৱা যিসকল লোক তেওঁলোক ওলাই আহিছে। গতিকে তেওঁলোকৰ মাজত এই মুহূৰ্তত কেনে পৰিৱেশ সৃষ্টি হৈছে সেয়া সহজে অনুমান কৰিব পাৰি এই দৃশ্য দেখাৰ পিছত। হাতীগাঁৱৰ এই যি পৰিৱেশ, এই পৰিৱেশে কিন্তু ভয়ংকৰ যে এক ৰূপ ধাৰণ কৰিব অনাগত দিনত, সেই কথাও কিন্তু এই মুহূৰ্তত নিশ্চিত হৈ পৰিছে। গতিকে আমি সেই সামগ্ৰিক পৰিৱেশ দেখুৱাইছো, ইখনৰ পিছত সিখন বাহন আহিছে, কিন্তু যেতিয়াই ঘৰৰ পৰা ওলাই আহি পানী দেখিছে, একাঠো পৰ্যন্ত যেতিয়াই পানী দেখিছে, সেই পানী দেখাৰ লগে লগে কিন্তু প্ৰতিগৰাকী লোকৰ চকু কপালত উঠিছে। কাৰণ প্ৰতিগৰাকী লোক আতংকিত হৈ পৰিছে, কৃত্ৰিম বান বা এজাক বৰষুণ বুলি ক'লে কৃত্ৰিম বানৰ যি ভয়, সেই ভয় কিন্তু প্ৰতিটো মুহূৰ্ততে খেদি থাকে মহানগৰৰ প্ৰতিগৰাকী লোকক, বিশেষকৈ হাতীগাঁও, ৰুক্মিণী নগৰ এই যিসকল লোক আছে, এই লোকসকলক কিন্তু এজাক বৰষুণ বুলি ক'লে খুবেই আতংকিত হৈ পৰা পৰিলক্ষিত হয়। আৰু তাৰে এক আন এখন ছবি আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে, পুৱাৰ এজাক বৰষুণৰ পিছতে এই পৰিৱেশ। এগৰাকী পথচাৰী আহিছে, মই তেওঁৰ সৈতে কথা পাতিবলৈ অকণমান চেষ্টা কৰিম। দাদা, অকণমান ক'ত যাব? যিহেতু তেওঁলোকৰ লৰালৰি হৈছে নিজৰ কৰ্মস্থলীলৈ যোৱাৰ ক্ষেত্ৰত, হয়তো তেওঁলোকে সেইবাবে ৰ'ব খোজা নাই, মন্তব্য কৰি দিব খোজা নাই। কিন্তু গীতাশ্ৰী, এয়া হৈছে গুৱাহাটী মহানগৰীৰ পৰিৱেশ, সকলোৰে এখন চিনাকি পৰিৱেশ। কিন্তু অতিকৈ লক্ষণীয়, অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো এই মুহূৰ্তত যে হাতীগাঁৱত কিয় পানীৰ পৰিমাণ যথেষ্টভাৱে ইটো এটাৰ দিনৰ পিছত আন এটা দিন বৃদ্ধি পাইছে। কেৱল মাত্ৰ এজাক বৰষুণ আজিৰ দিনটোত যিজাক বৰষুণ দিছে, সেইজাক বৰষুণতে এই পৰিৱেশ, কাইলৈৰ দিনটোত যদি আন এজাক আৰু গোটেই দিনটোলৈকে যদি আৰু বৰষুণ হয়, তেনেহ'লে স্বাভাৱিকতে অনুমান কৰিব পাৰি যে ইয়াৰ পানী আৰু বাঢ়িব, আন আন ঠাইতো আৰু বেছি পানী হ'ব। আমি বিদায় লৈছোঁ এই মুহূৰ্তত হাতীগাঁৱৰ পৰিৱেশ, হাতীগাঁৱত এজাক বৰষুণতে পুৱাৰ পানী হৈছে। সোণাপুৰৰ চেনিমূৰত উন্নয়নৰ ফোপোলা স্বৰূপ ওলাই পৰিছে। স্বাধীনতাৰ 78 বছৰ পিছতো চেনিমূৰবাসী ৰাইজ তেওঁলোকে লাভ নকৰিলে এটা পকী পথ। চেনিমূৰৰ পৰা যোগদল সংযোগী বিধ্বস্ত পথেৰে যাতায়াতৰ নামত কেৱল নৰক যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে ৰাইজে। এক ৰিপৰ্ট আগবঢ়াম আমাৰ সাংবাদিক মৌচম বৈশ্যৰ। এই মুহূৰ্তত উপস্থিত আছো সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত চেনিমূৰৰ এক পথত। আৰু ক'ব লাগিব, স্বাধীনোত্তৰ 78টা বছৰ পাৰ হ'ল, কিন্তু আজি উপকীকৰণ নহ'ল কেইবাখনো গাঁও সংযোগী এই পথত। কিয় নিশ্চয়কৈ উল্লেখ কৰিব লাগিব, দীৰ্ঘদিনৰ পৰা আচলতে স্থানীয় ৰাইজে প্ৰশাসনক দাবী জনাই আহিছে যে এই পথচোৱা
পকীকরণ করব লাগে, কিন্তু এই ক্ষেত্রে ব্যবস্থা গ্রহণ করা নাই বিভাগীয় কর্তৃপক্ষ, যার ফলত আসলে প্রতিবাদমুখর হয়েছে বর্তমান এই সকল লোক। নিশ্চয়কৈ কব লাগিব কামরূপ মহানগর জেলা যখন মহানগর বলে কোয়া হয়, কিন্তু সেই মহানগরের এই পথর বাবে আসলে দুর্ভোগ ভুগি আছে সাধারণ রাইজে। স্থানীয় রাইজের পর আমি মন্তব্য লম, কি কব আপনার এই পথ চার বিষয়ে কি কব? যে এখন প্রসিদ্ধ ঠাই হল মহানগর জেলা, আর মহানগর জেলার আশে পাশে আমার ডিমরিয়া ব্লকের অন্তর্গত বামুনখাট গাঁর আমার এখন গাঁও, যত নেকি আমার খিলঞ্জী আমার ভূমিপুত্র সকল আছে, আমার কার্বি ভাই সকল, আমার তিওয়া ভাই সকল, আমার বড়ো ভাই সকল, এনেকুয়া এটা অঞ্চলত আজি ব্রিটিশ গভর্নমেন্টের দিনের পরে কিমান ধরনের আমি আবেদন নিবেদন করেছো যে এই রাস্তাটো আমাক যাতে পকী করে দিয়ার ব্যবস্থা করে, আর কেতিয়াবাই আমার এই রাস্তাটো পিডব্লিউডি অন্তর্ভুক্তও করা হয়েছিল, কিন্তু আমি দুর্ভগীয়া আমার বিভিন্ন আমার যাত্রী ভাই সকলে আমি আজি আপনার ওসর আমি মিডিয়ার যোগে কব বিচারিছো যে এই ডিমরিয়া অঞ্চলত আপনাদের যদি চায় সকল জায়গাতে পকী রাস্তা হল, কিন্তু আমার আজি এই দুর্ভগীয়া দুখিয়া আমার খেতিয়ক কার্বি ভাই সকল বা আমার বিভিন্ন জাতির আমার বিভিন্ন জনজাতির রাইজর এই রাস্তাটো আজিলৈকে নহল, সেয়ে মানে আমার মিডিয়ার যোগে যদি মানে আমার কর্তৃপক্ষক মানে জানাব বিচারিছো আমার বিষয়ে। আর অঞ্চলবাসী হ্যাঁ মনের কথা কৈছে, কিন্তু হাতিগাঁও অঞ্চলের কথা আমি পুনের কম। হাতিগাঁও এটা পানিত, রাজপথ এটা পানির তলত ডুব গৈ আছে, হঠাৎ পুয়া হয় এটা বরষুণ আর তারপিছতে পানি হয়েছে। কেবল হাতিগাঁও বলেই নয়, হাতিগাঁওর উপরেও আন আন ঠাই সমূহতো পানি হয়েছে। গুয়াহাটী মহানগরীত মাত্র এজাক বরষুণের প্রয়োজন, এজাক বরষুণ, আর সেই এজাক বরষুণতে গুয়াহাটির বিভিন্ন ঠাইত পানি হয়। ছয় মাইলতো একধরণে পানি হয়েছে, আন আন ঠাইসমূহতো পানি হয়েছে। মুঠর উপর বরষুণ দিলে মূরে কপালে হাত দিবলগিয়া হয় গুয়াহাটীবাসী। কেবাটাও পথত পুয়া অহা বরষুণজাকর পিছতে পানি হয়েছে, আর আমি জানাইছো ইতিমধ্যে মেঘালয় ভূমিস্খলনও হয়েছে। ছয় মাইলের পর পোনপটিয়া সম্প্রচার সংযুক্ত হয়েছে আমার সতীর্থ প্রিয়ব্রত গগৈর সহ। প্রিয়ব্রত, ছয় মাইলত আকো পানি? হয় গীতাশ্রী, নিশায় অহা এজাক বরষুণ আর তার পাছতে পুনের জলমগ্ন হয়ে পড়ছে গুয়াহাটী মহানগরী, আর বর্তমান সময় বিপজ্জনক অবস্থা গোটেই রাস্তাটো। এটা বর্তমান সময়ত পথচারী সকলে যাতায়াত করবলগা হয়েছে, আর আমি দেখাইছো দৃশ্যাংশ দেখাব চেষ্টা করছো যে কেনেধরণে ভয়ঙ্কর ধরনের পুনের আসলে জলমগ্ন হয়ে পড়ছে সমগ্র গুয়াহাটী, আর এনেধরণে বর্তমান সময়ত আসলে যাতায়াত করবলগা হয়েছে। এটা ডাঙর কৃত্রিম বান হয়েছিল, এটা ভয়ঙ্কর পরিস্থিতি উদ্ভব হয়েছিল, সৃষ্টি হয়েছিল বিগত সময় দেখবলে পাইছিল, আর তারপরেই পুনের আজির দিনট রাতে অহা কেবল মাথু এজাক বরষুণে পুনের ডুবাই পেলাইছে গুয়াহাটী মহানগরীর বিভিন্ন প্রান্তসমূহ, আর বর্তমান সময়ত আসলে যেন কোনো প্রতিকার নাইকিয়া হয়েছে গুয়াহাটী মহানগরীর যসলে কৃত্রিম বান সমস্যা, কৃত্রিম বান সমস্যা যাতে যেন কোনো ধরনের প্রতিকার নাইকিয়া হয়েছে বর্তমান সময় গীতাশ্রী। আর আমি দেখাইছো যে এটা ব্যস্ততাপূর্ণ সময়, এই ব্যস্ততাপূর্ণ সময়ত কেনে ধরনের আসলে বিপজ্জনকভাবে বিভিন্নজন অহা যাওয়া করবলগা হয়েছে, বিভিন্নখন বাহন ইতিমধ্যে আমি বিকল হয়ে পড়া দেখিছো। দাদা অকমান যদি আহে পানি কেতিয়ারপরা হওয়া দেখিছে ইয়াতে? আজি রাতেপরা দেখিছো, রাতেপরা হয়েছে মানে যেটা বরষুণ হয়েছিল তারপরা? হ্যাঁ, তারপিছতে দেখিছো আমি, তারপাছরপরা হয়েছে। আগতে তো কালির দিন নাছিল পানি? না, কালি দিন নাছিল। এটা এই অঞ্চলটা কি বরষুণ দিলে পানি হওয়া হয়েছে? হ্যাঁ, বরষুণ দিলে পানি বাজে, তাতো পানি বাজি থাকে, আর বরষুণ দিলে পানি এতে বাজি থাকে, বাজি থাকে। আর এটা বর্তমান রাতিত কো বাড়িছে না কমিছে? না, আজিতে তো বাড়িছে, কম নাই, বাড়ি গেছে। গতি কি বলে ভাবে এই অঞ্চলটো যে এনে ধরনের বিগত সময়ত দেখিছিল যে বানপানীর সৃষ্টি হয়েছে ভয়ঙ্করকে, আর আজিও পুনের এজাক বরষুণে ডুবাই পেলাইছে? আজি আর মাঝে হয়ে থাকে, বিশ্বলে তো পানি বাজি থাকে। কি হয়েছে বলে ভাবিছে? আগতে তো এনে নয়? আগে তো নয়, এর পিছত হয়েছে, কিন্তু এবার হয়েছে, এবার হয়ে আছে। আর বিগত কেদিনমান পূর্বে আমি দেখাইছিল যে কেনে ধরনের ভয়ঙ্কর রূপত আসলে কৃত্রিম বানর ডুব গৈছিল এই অঞ্চলটো, আর বিশেষকৈ এই পথটো আমি দেখাইছিল যে ছয় মাইলের পাঞ্জাবাড়ী সংযোগী যেটো পথ, এই পথটো অধিকাংশ অঞ্চলে বর্তমান সময় পানির কবলত, আর বিগত সময়তো আমি দেখাইছিল যে বিগত সময়তো আসলে অধিকাংশ অঞ্চল পানির তলত ডুব যাওয়া দেখবলে পাওয়া গৈছিল, আর ইয়ার লগতে ইয়ার সমীপবর্তী যে জুড়িপাড় আছে, জুড়িপাড়ৰ বিভিন্ন অঞ্চল জলমগ্ন হয়ে পড়ে, লগতে যে বাঘরবাড়ি যে ওসর পাজর অঞ্চল হাটগাঁও অঞ্চলে হোক বা অন্যান্য অঞ্চলসমূহ জলমগ্ন হয়ে পড়া দেখবলে পাওয়া যায়। আর লগতে আজির দিনট পুনের এবার কইছো যে নিশায় অহা কেবল এজাক বরষুণ, আর তারপরে বর্তমান সময় এনে ধরনের ভয়ঙ্কর পরিস্থিতি, আর তার মাজতে ভয়াবহভাবে অতি ভয়ানকভাবে বা অতি বিপজ্জনকভাবে বিভিন্নজনে যাতায়াত করেছে, যেহেতু অতি এটা ব্যস্ততাপূর্ণ সময় আর ন বাজিছে, গতি সকলে নিজ দেওবার যদিও যে সমূহ আসলে
কর্মস্থলীলে যাবলগা ব্যক্তি আছে বা বিভিন্ন কামত ওলাই যাবলগা ব্যক্তি আছে তেওঁলোক ওলাই আহিবলগা হৈছে গতিকে লৈ আজিৰ দিনটো বৰ্তমান সময়ত অতি বিপদজনক হৈ পৰিছে গীতাশ্ৰী গোটেই আচলতে গোটাই এটাই কথা যে সামান্য এটা বৰষুণ দিয়াৰ লগালগ এই ধৰণৰ গুৱাহাটীৰ ৰাজপথৰ অৱস্থা হয় ছয় মাইলৰ কথা পাঞ্জাবাৰী বা বিশেষকৈ হাতীগা ৰুক্মিণী নগৰৰ কথা যদি কোৱা যায় বৰ বিপদজনক হৈ পৰে পৰিস্থিতি প্ৰিয়ব্ৰত হয় গীতাশ্ৰী কেৱল এইটো অঞ্চলে বুলি নহয় আপুনি উল্লেখ কৰা ধৰণে নতুন নতুন অঞ্চলত গুৱাহাটী মহানগৰীৰ নতুন নতুন অঞ্চলত বৰ্তমান সময়ত পানী হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি দাদা ক'ৰ পৰা আহিছে আহাটো বহুত দিনে হাতীগাৰ পৰা আহিছোঁ এতিয়া পানী বাইক তাতো ধৰি পেলাই গুচি আহিছোঁ এতিয়া বাইকখন আনিব পৰা নাই কেনেকৈ আনিবি ইমান পঞ্চাছ টকা তিয়াল যাব আৰু ভালকৰণতে দুহেজাৰ গুচি যাব ভালকৰণতে দুহেজাৰ টকা গুচি যাব এতিয়া বাইকখনো আনিব পৰা নাই কেনেকৈ আনিবি ইমান পানী কেনেকৈ দিছ ল'ব পাৰিবি আপুনি এয়া আমি এজন পথচাৰীৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ আৰু অন্য স্থানৰ পৰা আহিছিল আচলতে হাতীগাঁৱৰ পৰা আহিছিল আৰু তেওঁ যিখন বাহন দুচকীয়া বাহনখন আচলতে আনিব পৰা নাই আৰু আমি যি কথা উল্লেখ কৰি আছিলোঁ যে বিভিন্ন স্থানত নতুন নতুন স্থানত গুৱাহাটী মহানগৰীৰ পানীৰ সৃষ্টি হ'বলৈ কৃত্ৰিম বান সৃষ্টি হ'বলৈ আৰম্ভ কৰিছে সেয়া লাগিলে আপুনি হাতীগাঁৱৰ কথা কওক বেলতলা বিভিন্ন অঞ্চল ৱাইৰলেছ এইফালে যদি কোৱা হয় ছয়মাইলৰ কথা ক'ব পাৰি চানমাৰীৰ কথা ক'ব পাৰি জুৰিপাৰ প্ৰায় ডুব গৈয়ে থাকে আনফালে যদি চিজুবাৰীৰ কথা কোৱা হয় চিজুবাৰী এটা বিশেষ গুৰুত্বপূৰ্ণ পথ আমি কেইদিনমান পূৰ্বে দেখুৱাইছিলোঁ যে পানীত প্ৰায় ছমাহ ধৰি ডুব গৈ আছে এই ধৰণৰ অৱস্থাৰ মাজত গুৱাহাটীবাসীয়ে এই বৰষুণৰ দিনকেইটাত এনেকৈয়ে আচলতে ভয়ে ভয়ে চলিবলগীয়া হয় যে কেতিয়া বানপানী হয় আমি বিদায় লৈছোঁ আপোনাৰ পৰা প্ৰিয়ব্ৰত পৰৱৰ্তী সময়ছোৱাত পুনৰ আমি সংযুক্ত হ'ম এই মুহূৰ্তত ব্ৰেকিং নিউজ ঘৰচীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল মাউতৰ কৰুণ ঘটনা এটা গোলাঘাটৰ শালমৰাত এই ঘটনা শোকাবহ ঘটনা মৃত মাউতজন হৈছে চফিক আলী দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ যোৱাৰ সময়তে ডাঙৰ অঘটনটো ঘটে শালমৰাত পোৱালীসহ অৱস্থান কৰি আছিল এটা দঁতাল হাতী আৰু সেই সময়তে হাতীটোৰ আক্ৰমণত আহত হৈছিল মাউতজন গুৰুতৰভাৱে আহত মাউতজনক ভৰ্তি কৰোৱাইছিলে হাস্পতালত কিন্তু তেওঁৰ মৃত্যু ঘটিছে ঘৰচীয়া হাতীৰ আক্ৰমণ হৈছিল ঘৰচীয়া হাতীৰ আক্ৰমণতে প্ৰাণ গ'ল মাউতৰ গোলাঘাটৰ শালমৰাত শোকাবহ ঘটনা এটা ঘৰচীয়া হাতীৰ আক্ৰমণতে মাউতজনৰ চফিক আলীৰ মৃত্যু ঘটিছে চিকিৎসালয়ত দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ যোৱাৰ সময়তে এই অঘটন ঘটে শালমৰাত পোৱালীসহ অৱস্থান কৰি আছিল এটা দঁতাল হাতী আৰু সেই সময়তে হাতীটোৰ আক্ৰমণত আহত হৈছিল মাউতজন গুৰুতৰভাৱে আহত মাউতজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে কিন্তু তেওঁৰ মৃত্যু ঘটিছে ওদালগুৰিৰ টংলাত ৰাজপথত মৃতদেহ লৈ ৰাইজৰ প্ৰতিবাদ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবীত উত্তাল প্ৰতিবাদ স্থানীয় লোকৰ জিতেন বড়ো নামৰ এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ উৎপল ডেকা নামৰ লোকজনে প্ৰহাৰ কৰিছিল জিতেন বড়োক আৰু শুকুৰবাৰে সংঘটিত হোৱা এইটো ঘটনা যোৱা শুকুৰবাৰৰ ঘটনা এতিয়া ন্যায় বিচাৰি ৰাজপথলৈ ওলাই আহিল লিখা এইধৰণে গাঁওবাসী হত্যাকাৰী উৎপল ডেকাক গ্ৰেপ্তাৰ কৰাৰ দাবী তুলিছে প্ৰতিবাদ কৰিছে মোৰ নিজৰ লগৰ ড্ৰাইভাৰেও এওঁ আলিকাখ এক নম্বৰৰ স্বৰ্গীয় তপন বড়ো কনিষ্ঠ পুত্ৰ জিতেন বড়ো তেখেত সাধাৰণ এটা সৰু কাজিয়াৰ কাৰণে একেখন গাঁৱৰেই ৰাম ডেকাৰ পুত্ৰ একমাত্ৰ পুত্ৰ উৎপল ডেকাই তেওঁক পিছফালৰ পৰা ভুৰকা বাহেৰে কোবাই তেওঁক হত্যা কৰিলে বুলিও ক'ব পাৰি এতিয়া তেওঁ জি এম চিত আমি আজি নদিন পাৰ হৈ গ'ল এতিয়ালৈকে আমাৰ টংলা প্ৰশাসন বিভাগে তেওঁক এতিয়ালৈকে এৰেষ্ট কৰা নাই মই ভাবোঁ তেওঁলোকে হয়তো মেনেজ হৈছে নেকি গতিকে মই এটাই উচিত তদন্ত বিচাৰোঁ তেওঁলোকে যদি দোষী শাস্তি দোষী কৰায়ত্ব কৰিব পৰা নাই তেওঁলোকৰ ফেমিলিত এজনক উঠাই লৈ যাওক অট'মেটিকলি তেওঁৰ আমাৰ উৎপল ডেকা যিজন হত্যাকাৰী তেওঁ উপস্থিত হ'বই হ'ব আশাক আমাক অলৰেডি ছাৰহঁতে আহিছে তেওঁলোকে আপোনালোকৰ মিডিয়াৰ জৰিয়তে তেওঁলোকে আমাক আশ্বাস দিয়ক কিমান সময়ৰ ভিতৰত তেওঁলোকে দোষীক কৰায়ত্ব কৰিব পাৰে খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ মাইথান ষ্টীল